Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিবজ্ৰী হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc 5th সেমিষ্টাৰৰ লিনিয়াৰ এলজেব্ৰা পেপাৰখনৰ অন্য এটা টপিক ডিসকাস কৰিব গৈ আছো সো এই টপিকটো বহুত ইম্পৰ্টেন্ট হয় দিস টপিক ইজ ৰিলেটেড টু অৰ্থগোনাল সেট এণ্ড অৰ্থনৰ্মেল সেট আমি অৰ্থগোনাল সেট কি হয় আৰু অৰ্থনৰ্মেল সেট কি হয় সেই সম্পৰ্কে পঢ়িম আৰু লগতে তাৰ ৰিলেটেড এই টপিক কেটাৰ ৰিলেভেন্ট যিবোৰ থিওৰামছ আছে সেইবোৰ থিওৰামছ ডিসকাস কৰিব ট্ৰাই কৰিম ঠিক আছে সো লেটস স্টাৰ্ট উইথ দ্য ডেফিনিশ্যন অফ orthogonal set that means orthogonal set বুলি ক'লে তোমালোকে কি বুজিবা আৰু orthogonal vectors দুটা ভেক্টৰ আমি orthogonal বুলি বলে কেতিয়া কওঁ that means দুটা ভেক্টৰক আমি perpendicular বুলি কেতিয়া কওঁ সো সেই সম্পৰ্কে অলৰেডি আমি যিবোৰ প্ৰিভিয়াস ভিডিও আছে সেই প্ৰিভিয়াস ভিডিওবোৰ ডিসকাস কৰিছো ঠিক আছে যদি দুটা ভেক্টৰ মই সাপোজ লওঁ এটা ভেক্টৰ লৈছো u1 আৰু আন এটা ভেক্টৰ লৈছো u2 সো এই দুটা ভেক্টৰক আমি কেতিয়া আমি orthogonal vector বুলি কম যেতিয়া ইহতৰ মাজত আমি ইনাৰ প্ৰডাক্ট লওঁ যে u1 dot u2 আৰু ইকুয়াল টু যদি 0 হয় তেতিয়া আমি তাক কওঁ কি কওঁ যে দিস টু ভেক্টৰছ আৰ কি কম আমি অৰ্থগোনাল ঠিক আছে সো এই সম্পৰ্কে এই কন্ডিশনবোৰৰ বিষয়ে আমি আলোচনা কৰিছো আজি আমি পঢ়িম অৰ্থগোনাল সেট কি হয় ঠিক আছে তো লেটস স্টার্ট উইথ দ্য ডেফিনিশন অফ অৰ্থগোনাল সেট ঠিক আছে সো ভালকে নোট ডাউন কৰিবা সো বুকত আছে যিখন ডেভিড সি লে বুক হয় সেইখনৰ অলৰেডি ইয়াৰ ডেফিনিশ্যনটো আছে সো ষ্টিল মই ডেফিনিশ্যনটো দি দিছো আৰু লগতে কনসেপ্টটো মোস্ট ইম্পৰ্টেন্ট বস্তু হয় কনসেপ্টটো জাস্ট কনসেপ্টটো যাতে ক্লিয়াৰ হয় তাৰ সম্পৰ্কে আমি ইয়াত আলোচনা কৰিম ঠিক আছে এ সেট সে আমি সেটটোৰ নাম দিছো s ৰাইট আৰু দিস সেট ইজ দ্য কালেকশন অফ দ্য ভেক্টৰছ u1 u2 ... un is said to be is in code আছে rn ত আছে r2 n-double vector যেহেতু হয় so rn ত আছে is said to be orthogonal set if so এইখিনি পৰা concept to start habo so if each pair of distinct vectors form from the set is orthogonal so meaning to bhalke bujibole chesta koriba je eta setok so s to ki vector ase n double vector ase u1 u2 up to un ase to ei set tuk ami ketia orthogonal set bili kom jetia if each distinct pair jetia ami ki ko ei set tu pura আমি দুটা কে ভেক্টৰ উঠাই লও ঠিক আছে সো ডিস্টিংক্ট পেয়াৰ that means u1 u2 সো u1 নহয় ঠিক আছে ডিস্টিংক্ট means u1 u2 that means সাফিক্স কিটা কি হ'ব লাগিব ডিফাৰেন্ট হ'ব লাগিব ডিস্টিংক্ট হ'ব লাগিব that means u1 u2 সাপোজ দুটা ভেক্টৰ আমি পিক কৰিলো এই সেটৰ পৰা that means u1 u2 সে আমি ফাৰ্স্ট পিক কৰিলো ঠিক আছে u1 u2 পিক কৰিলো এতিয়া ইহতৰ মাজত যদি ইনাৰ প্ৰডাক্ট 0 হয় ঠিক আছে আৰু লগতে অন্য কিছুমান অন্য যিবোৰ pairs থাকিব সেই pairsবোৰ distinct pair বিলাক আমি যদি তুলি লওঁ এই সেটটোৰ পৰা that means আমি অন্য দুটা distinct pair ললো সে u2 u3 again ইহতৰ মাজতো যদি ইনাৰ প্ৰডাক্ট 0 হয় that means প্ৰত্যেকটো এনেকুৱা distinct pair আমি যদি উঠাই লওঁ এই সেটটোৰ পৰা আৰু আমি দেখুৱাব পাৰো যে সেই distinct pair বোৰৰ যিবোৰ ইনাৰ প্ৰডাক্ট হয় ইনাৰ প্ৰডাক্টবোৰ যদি 0 হয় that means ইনাৰ প্ৰডাক্ট 0 হোৱা means কি these two distinct vectors are orthogonal so meaning to hol hetu that means ami prottek barote jodi duta distinct pair uthai lo heotor majo jodi inner product 0 hoi jay tenekwa guttei he possible pair jibur hoy guttei bur possible distinct pair or inner product jodi 0 hoi jay titia hole ami he set tuk ki boli kom ami orthogonal set boli bole ami kom so this all about the definition says ঠিক আছে এতিয়া আমি কি কৰিম এতিয়া আমি কৰিব লগা কাম কি যে আমি
এই যেটো অৰ্থগোনেল সেটৰ আমি যেটো ডেফিনিশন আছে ডেফিনিশনটো বুজিলো এতিয়া আমি কি কৰিম এক্সাম্পল লম এক্সাম্পলৰ জৰিয়তে আমি এই কথাখিনিকে ভালদৰে আকৌ বুজিবলৈ চেষ্টা কৰিম ঠিক আছে so let's take an example and with the help of this example we are going to try to understand what is orthogonal set right so this is the definition I hope definition to বুজি পাইছা ধুনিয়াকে নোট ডাউন কৰি লবা so এটা example লো তো example so example to দিয়া আছে কি so that the set দিয়া আছে আমাৰ S which contains three vectors u1 u2 and u3 ঠিক আছে is an orthogonal set ঠিক আছে এটা আমাৰ set দিয়া আছে u1 u2 u3 that means we have given a set consist of three vectors u1 u2 and u3 আমাক কি কৰিব দিছে to show what this is a orthogonal set that means এই set টোক আমি কি দেখাব লাগে orthogonal set হিচাপে আমি দেখাব লাগে ঠিক আছে where আমাক u1 u2 u3 কিটা কেনেদৰে দিয়া আছে where u1 so u1 কি দিয়া আছে আমাক u1 দিয়া আছে 3 1 1 u2 দিয়া আছে আমাক -1 2 1 and u3 is given as -half then আমাক কি দিছে -2 then আমাক দিয়া আছে 7/2 ঠিক আছে সো এইকেইটা ভেক্টৰ আমাক দিয়া আছে ঠিক আছে সো এতিয়া আমি কি কৰিব লাগে এই সেটটোক আমি কি দেখাব লাগে অৰ্থগোনাল দেখাব লাগে আৰু অৰ্থগোনাল দেখুৱাৰ কাৰণে যেটো অলৰেডি আমি ডেফিনিশন পঢ়িছো according to that definition we are going to show this set is orthogonal আৰু কেনেকৈ দেখাম এতিয়া চোৱা আমি সেই পসিবল ডিস্টিংক্ট পেয়াৰ বিলাকক আমি কি কৰিম পিক কৰিম ফ্ৰম দিস সেট তো পিক কৰি পেলাই আমি কি কৰিম সিহঁতৰ মাজৰ ইনাৰ প্ৰডাক্ট লৈ পেলাই চাম আৰু ইনাৰ প্ৰডাক্টটো যদি 0 আহে তেন্তে আমি ক'ব পাৰিম দিস সেট ইজ কি হয় this set is orthogonal ঠিক আছে সো হে পসিবল পেয়াৰছ বিলাক আমি সাম ডিস্টিংক্ট পেয়াৰ বিলাক এটা কি কেটা পসিবল ডিস্টিংক্ট পেয়াৰ আমি ইয়াৰ পৰা কনস্ট্ৰাক্ট কৰিব পাৰি ফাৰ্স্ট আমি হে কনস্ট্ৰাকচনটো চাই লম সো ইয়াৰ পৰা তোমালোকে যদি সোৱা u1 ডট u2 লব পাৰো সো এই দুটা পেয়াৰ লৈ ললো সো নেক্সট কি পসিবল হয় u1 ডট u3 লব পাৰো ঠিক আছে নেক্সট পসিবিলিটি কি আছে u2 ডট u3 ঠিক আছে সো এই তিনটা পসিবল পেয়াৰে পসিবল আছে সো ডিস্টিংক্ট পেয়াৰ যদি আমি ক'বলৈ যাম তে তিনটাই পসিবল হ'ব সো বেলেগ ধৰণে আমি খজাব নোৱাৰো u1 u1 লৈ ললে তো নহব কাৰণ তেতিয়া ডিস্টিংক্টৰ যেটো কথাটো হয় এই কথাটো ভায়োলেট কৰি যাব সো আমি এই পসিবল তিনটা পেয়াৰ আমি পাব পাৰো কি কি ডিস্টিংক্ট পেয়াৰ u1 ডট u2 u1 u3 and then u2 u3 ঠিক আছে সো এই এতিয়া এই যিকিটা পেয়াৰ পালো সো এই পেয়াৰ কিটা আমি কি কৰিম এই পেয়াৰ কিটাৰ কাৰণে ইনাৰ প্ৰডাক্ট আমি ফাইন্ড আউট কৰিম আৰু সেই ইনাৰ প্ৰডাক্ট বোৰ যদি 0 আহি যায় তেতিয়া হলে আমি ক'ব পাৰিম দিস সেট কনসিষ্ট অফ দিস থ্ৰী ভেক্টৰস u1 u2 and u3 is orthogonal ঠিক আছে so now we are going to compute what the inner product right so first let us compute the inner product between the two vector u1 dot u2 so inner product আমি কেনেকৈ ফাইন্ড আউট কৰো আমি জানোৱে কম্পোনেন্ট ওয়াইজ আমি মাল্টিপ্লিকেশন কৰো তো u1 কি দি আছে 3 1 1 then u2 কি দি আছে আমাক -1 2 then 1 এতিয়া আমি ইহঁতৰ মাজত যদি ইনাৰ প্ৰডাক্ট লও আমি কি পাম তো 3 * -1 পালো then আমি next component দুটা কি 1 আৰু 2 আছে 1 * 2 লৈ ললো so next third component is 1 and 1 তো 1 আৰু 1 ঠিক আছে so এইকেইটা লৈ ললো তো এতিয়া ইনাৰ প্ৰডাক্ট যদি আমি ফাইন্ড আউট কৰো কি পাম 3 * -1 -3 1 * 2 2 then 1 * 1 1 তো ফাইনালি আমি কি পালো -3 + 3 = 0 so first যেটো ডিস্টিংক্ট পেয়াৰ লৈছিলো u1 and u2 তাৰ কাৰণে আমি ইনাৰ প্ৰডাক্ট কিমান পালো 0 পালো so next আমি কি কৰিব যাম আমি কি কৰিম যে নেক্সট আমি যেটো ডিস্টিংক্ট পেয়াৰ লম u1 and u3 তাৰ মাজৰ ইনাৰ প্ৰডাক্ট আমি ফাইন্ড আউট কৰিম so next কি হ'ব u1 and u3 মাজৰ ফাইন্ড আউট কৰিলে u1 কি হয় 3 1 1 then u3 কি হয় -half then -2 7/2 so ইহঁতৰ মাজত যদি ইনাৰ প্ৰডাক্ট লও again আমি কেনেকৈ ইনাৰ প্ৰডাক্টটো ফাইন্ড আউট কৰিম so component wise so 3 * -2 কৰিম 3 * -2 কৰিম then 1 * -2 কৰিম so 1 * -2 then plus কাৰ মাজত লম ইনাৰ প্ৰডাক্ট নেক্সট কম্পোনেন্ট কিটা 1 and 7/2 1 * 7/2 যদি আমি ক্যালকুলেশন কৰো আমি কি পাম
minus 3/2 then minus 2 plus 7/2 so again তোমালোকে চাবা minus 3/2 minus 2 কৰিলে minus 7/2 পাম আৰু plus 7/2 equal to again 0 হৈ যাব so next inner product কি হৈ গল u1 in between u1 and u3 the inner product is equal to again equal to 0 পালো so last আমি কি কৰিব লগা কি আছে আমি inner product ফাইন্ড কৰিম কাৰ মাজত u2 আৰু u3 মাজত u2 আৰু u3 মাজত so u2 কিমান আছে দিয়া আছে আমাক u2 is given as minus 1 2 and 1 and u3 is given as what minus half minus 2 and 7/2 so last a computation to complete হৈ গলে আমি কব পাৰিম যে কমপ্লিট কৰিব পাৰিম যে কি the given set is orthogonal যদি last computation to inner product or যেটো compute কৰিব গৈ আছো হে computation to আমি যদি inner product result to আমি 0 পাও then we can conclude what this given set is কি হয় orthogonal set হয় ঠিক আছে so কিৰে কৰিম so component wise first component to first component second component to second component third component to third component so minus 1 into minus half then 2 into minus 2 right then lastly 1 into 7/2 so it is sound কি হয় so minus কিমান পাম আমি minus minus plus half then minus 4 then plus 7/2 so from here what we have minus 7/2 plus 7/2 which is equal to 0 so lastly আমি কি পালো last যেটো distinct pair u2 আৰু e3 মাজৰ inner product টো আমি 0 পালো so যেহেতু গোটে কিটা possible pairs অৰ মাজৰ inner product টো আমি কি পালো 0 পালো so we can conclude what the given set S is orthogonal ঠিক আছে so in this way we can understand what is orthogonal set so orthogonal set বুলি কলে আমি এখিনি কথাই বুজিব পাৰো ঠিক আছে so in this way you can learn these topics of higher mathematics so common conceptually বস্তুখিনি বুজিবলৈ যত্ন কৰিবা তেতিয়া এক্সামত অহা যিকোনো প্ৰবলেমৰ লগত ডিল কৰোতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় so moving to the next topic that means a orthogonal set or লগত related এটা theorem আছে সেই theorem to prove কৰিম then we are moving to the next topic that is orthonormal set আৰু সেই orthonormal সেটৰ বিষয়ে ভালকে জানিবলৈ তোমালোকে নেক্সট ভিডিওটো চাব লাগিব আৰু নেক্সট ভিডিওটোত আমি orthonormal সেটৰ বিষয়ে ভালকৈ ডিসকাস কৰিম কনসেপ্টছ ঠিক আছে so moving to the next topic which is a theorem related to what orthogonal set so বহুত ইন্টারেস্টিং এটা theorem হয় so easily তোমালোকে কৰিব পাৰিবা theorem to prove যদি এক্সামত আহে just you need to understand what the concept behind the theorem ঠিক আছে so theorem to লোৱা statement to theorem so what the statement says first look at the statement of the theorem if S is a set and which is given in this way e1 u2 ... up that means S is a set hoy which consists of the vectors e1 u2 ... up ঠিক আছে is an দিয়া আছে কি আমাক দেখুৱাই আছে যে if S is an orthogonal set of non-zero vectors in Rn then S is linearly independent then S is linearly independent and hence is a basis for is a basis for the subspace spanned by S ঠিক আছে সো স্টেটমেন্টটো ভালকৈ মন কৰা ধুনিয়াকে তাৰ পাছত আমি এই প্রুফটো আমি কৰিবলৈ যাম সো স্টেটমেন্টটোত কি কোৱা আছে তো what the statement says আমাক এটা সেট দিয়া আছে orthogonal set which consists of the vectors e1 u2 ... up ঠিক আছে এতিয়া এই যিকেটা ভেক্টৰ
এই সেটটোত আছে এছত আছে যিকিটা ভেক্টৰ দি আছে u1 u2 ডট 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 up এইকিটা কি দি আছে নন জিৰো ভেক্টৰ বুলি পেলাই দি আছে সো ইট ইজ এ ইম্পৰ্টেণ্ট পইণ্ট টু বি নোটেড সো ভালকে মন কৰিবা এই পইণ্টটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় টু throughout proving throughout the discussion of the theorem it is an important point these vectors are non-zero ঠিক আছে সো এটো আমি ইউজ কৰিম ইয়াত আৰু এটা কথা কি দি আছে অৰ্থগোনাল দি আছে সো অৰ্থগোনালৰ যেটো কনসেপ্ট হয় দ্যাট মিন্স এই সেটটোৰ পৰা আমি যদি প্ৰত্যেকটো ডিস্টিংক্ট আমি কি কৰো পেয়াৰছ আমি পিক কৰি লওঁ তেতিয়াহলে সিহঁতৰ মাজৰ ইনাৰ প্ৰডাক্টটো কি হ'ব জিৰো হ'ব লাগিব সো দিস ইজ অলসো ইম্পৰ্টেন্ট পইণ্ট থ্ৰুআউট ডিসকাসিং দ্য থিওৰাম ঠিক আছে এইকিটা পইণ্ট ইম্পৰ্টেন্ট পইণ্ট এইকিটা পইণ্ট আমি নোট ডাউন কৰি লওঁ সো এইকিটা পইণ্ট লগাই পেলাই আমি জৰিয়তে এইকিটা পইণ্টৰ হেল্পৰে আমি কি কৰিম আমি দেখাম যে the set S is linearly independent and hence is the basis for linearly independent হলে আৰু যদি subset span by S যদি হৈ যায় তেতিয়া আমি ক'ব পাৰো যে this set forms a basis so এইখিনি আমি অলৰেডি পঢ়িছো ঠিক আছে সো আমি ইম্পৰ্টেন্ট পইণ্ট যে এই S সেটটো যিবিলাক ভেক্টৰছ আছে এইবিলাক নন জিৰো ভেক্টৰছ okay আৰু দুই নম্বৰ ইম্পৰ্টেন্ট পইণ্টটো হৈছে যে this set is orthogonal set that means if we pick any two distinct pair if any pairs I mean if we pick any pair from this any distinct pair if we pick any distinct pair from this set S so I mean to say what যে আমি যদি এই সেটটোৰ পৰা S সেটটোৰ পৰা যিকোনো distinct pair আমি কি কৰো আমি পিক কৰো তেনেহলে সিহঁতৰ মাজৰ ইনাৰ প্ৰডাক্টটো কি হ'ব জিৰো হ'ব so this all about the theorem তো একদম এই থিওৰামটো এটা মই জাস্ট কি ক'বলৈ গৈছে ব্ৰিফলি মই ইয়াৰ যেটো পিকচাৰ হয় এই থিওৰামছ যিখিনি কথা ক'ব বিচাৰিছে সেই পিকচাৰটো দি দিছো এটা কথাটো হল আকৌ এবাৰ মই কৈ দিছো যে এইখিনি বস্তুৰ জৰিয়তে আমি প্ৰুভ কৰিবলৈ যাম সো সদায় তোমালোকে এটা থিওৰাম যেতিয়া প্ৰুভ কৰা সেই প্ৰুভ কৰোতে তোমালোকে থিওৰামটোত কি দিয়া আছে সেই বস্তুখিনি নোট ডাউন কৰি ল'ব লাগে ঠিক আছে তো নোট ডাউন কৰাৰ পিছত তোমালোকে প্ৰসিড কৰিবা সো ডাইৰেক্টলি প্ৰুভ কৰিব গলে বস্তুখিনি একো আইডিয়া নাপাবা ঠিক আছে সো ফাৰ্স্ট পইণ্টটো কি দিয়া আছে এই সেটটোৰ যিবিলাক ভেক্টৰছ are কি দিয়া আছে নন জিৰো আৰু নন জিৰো মানে মিন্স তো তোমালোকে জানা নন জিৰো ভেক্টৰ কি ইমপ্লাই কৰে that means u1 not equal to 0 u2 not equal to 0 dot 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 up not equal to 0 so এটো ইমপ্লাই কৰিছে আৰু নম্বৰ 2 দিয়া আছে কি the s set to কি হয় অৰ্থগোনাল so এই দুটা পইণ্ট আমি ইম্পৰ্টেন্ট পইণ্ট so এই দুটা ইউজ কৰি পেলাই আমি দেখাম যে s is কি li that means linearly independent আমি শো কৰিম ঠিক আছে সো এতিয়া আমি প্ৰুভ কৰিম তো প্ৰুফটো ধুনিয়াকে মন কৰিবা তোমালোকে বুজি পাবা ধুনিয়াকে proof এতিয়া সোয়া তোমালোকক মই আগতে পঢ়াইছো যে linearly independent set বুলি ক'লে কি বুজা এটা সেটক linearly independent set বুলি কেতিয়া কম যেতিয়া এটা সেট অফ এটা যদি সেট লওঁ সাপোজ সে সেই সেটটো হৈছে s u1, u2 এই গিভেন সেটটোকে লৈ লওঁ সাপোজ up ঠিক আছে এই সেটটোক s ইজ যেটো সেট আছে এটো linearly independent বুলি কেতিয়া কম যদি there exists some scalar c1 c2 dot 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 cp which belongs to the set of real number আমি এনেকুৱা কিছুমান স্কেলাৰ পাব পাৰো যিবিলাক r ৰ পৰা যদি লওঁ ঠিক আছে set of real number বা লওঁ যাতে such that st means such that c1 u1 c2 u2 plus dot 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 cp up equal to 0 হৈ যায় so linear combination to এই স্কেলাৰ খিনি আৰু এই ভেক্টৰছ খিনিৰ মাজত যেটো linear combination হয় সেই combination to equal হৈ যায় আৰু এই combination to equal কেনেকৈ হয় with the help of these scalars আৰু এই scalars বিলাক কেনেকুৱা হ'ব লাগিব সব trivial হ'ব লাগিব মানে that means সব কি হ'ব লাগিব স্কেলাৰ বিলাক 0 হ'ব লাগিব that means আমি এনেকুৱা স্কেলাৰ কিছুমান পাব লাগিব যিবিলাক স্কেলাৰ গুটেইবিলাক কি হয় 0 হয় যাৰ জৰিয়তে যদি আমি লিনিয়াৰ কম্বিনেশন বনাও with the vectors consisting of set s that means u1 u2 up লগত যদি আমি লিনিয়াৰ কম্বিনেশন বনাও সেই 0 ভেক্টৰ 0 স্কেলাৰৰ জৰিয়তে তেতিয়া হলে কি হ'ব লাগিব তেতিয়া হলে কি হ'ব যে এই লিনিয়াৰ কম্বিনেশনটো কি হ'ব c1 u1 c2 u2 dot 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 cp up equal to কি হৈ যাব 0 হ'ব that means আমাৰ aim to কি actually আমি এই থিওৰামটো প্ৰুভ কৰিব যাওঁতে s টো লিনিয়াৰলি ইন্ডিপেন্ডেন্ট দেখাবলৈ যাওঁতে আমাৰ aim to কি হ'ব যে আমি এনেকুৱা কিছুমান স্কেলাৰছ পাব লাগিব c1 c2 dot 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 cp টাইপৰ যিবোৰ গুটেইবোৰ কি হয় 0
স্কেলাৰ হয় দ্যাট মিন্স c1 ইকুৱেল টু 0 হ'ব লাগিব c2 ইকুৱেল টু 0 হ'ব লাগিব ডট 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 cp ইকুৱেল টু 0 হ'ব লাগিব যাতে এই লিনিয়াৰ কম্বিনেশ্যনটো c1 u1 প্লাছ c2 u2 প্লাছ ডট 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 cp up ইকুৱেল টু কি হৈ যাব লাগিব 0 হ'ব লাগিব সেই স্কেলাৰ্ছবোৰৰ সহায়েৰেহে এই লিনিয়াৰ কম্বিনেশ্যনটো 0 হ'ব লাগিব তেতিয়া আমি ক'ব পাৰিম দিছ সেট ইজ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট আৰু লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্টৰ যিটো ডেফিনেশ্যন হয় ডেফিনেশ্যনটোৰ জৰিয়তে মই এইখিনি কথা কৈছোঁ আৰু অলৰেডি মই এই লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট সেট কি হয় অলৰেডি এক্সপ্লেইন কৰি ৰাখিছোঁ ভিডিঅ'বোৰ যদি চোৱা নাই এতিয়ালৈকে তোমালোকে প্লেলিষ্টত গৈ ভিডিঅ'বোৰ চাবা ঠিক আছে চ' লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট দেখাব লগা আছে আৰু লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট দেখাবলৈ হ'লে আমি সেই জিৰ' স্কেলাৰ্ছবোৰ পাব লাগিব ডেট মিন্স আমি দেখাব লাগিব কি একচুৱেলি c1 c2 ডট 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 cp ইকুৱেল টু আমি 0 বুলি পেলাই দেখাই দিলে আমি ক'ব পাৰিম যে the set is given set s equal to u1 u2 dot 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 up is linearly independent so তাৰ কাৰণে আমি কেনেকৈ আমি প্ৰসিড কৰিম প্ৰুফটো চোৱা if আমি লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট দেখাবলৈ হ'লে ফাৰ্ষ্ট লিনিয়াৰ কম্বিনেশ্যনটো 0 বুলি লিখি লওঁ if 0 equal to c1 u1 c2 u2 dot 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 cp up হয় ঠিক আছে এটো ফাৰ্ষ্ট আমি কনসিডাৰেশনটো লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট দেখাবলৈ কাৰণে এটা সেটক আমি ফাৰ্ষ্ট কনসিডাৰেশনটোৱে লৈ লওঁ এটো যে লিনিয়াৰ কম্বিনেশ্যনটো ইকুৱেল টু 0 হ'ব দ্যাট মিন্স আমি এনেকুৱা কিছুমান স্কেলাৰ পাব পাৰো c1 c2 ডট ডট cp টাইপৰ যাৰ জৰিয়তে যদি আমি যাৰ সহায়েৰে যদি আমি লিনিয়াৰ কম্বিনেশ্যন লওঁ কাৰ লগত s সেটটোত থকা ভেক্টৰছবোৰৰ লগত কেনেকৈ c1 u1 প্লাছ c2 u2 প্লাছ ডট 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 cp up আৰু সেই লিনিয়াৰ কম্বিনেশ্যনটো অকল 0 হ'ব কেতিয়া 0 হ'ব যেতিয়া এই c1 c2 ডট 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 cp গুটেবোৰ যদি 0 হৈ যায় তেতিয়া আমি সেটটো কি কম লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট বুলি কম ঠিক আছে সো এইখিনি বস্তু তোমালোকে বুজাৰ দৰকাৰ ঠিক আছে সো আমি ইফ 0 ইকুৱেল টু c1 u1 প্লাছ c2 u2 প্লাছ cp up আমি লৈ লৈছো এতিয়া আমি দেখাম যে এই সেটটো লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট দেখাবলৈ হ'লে কি দেখাব লাগিব c1 a c1 equal to c2 equal to dot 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 cp equal to আমি কি দেখাব লাগিব 0 দেখাব লাগিব সো এইখিনি আমি দেখাব গৈ আছো এতিয়া আৰু এইখিনি কাৰ জৰিয়তে দেখাম আমি স্টেটমেন্টটো যিখিনি দিয়া আছিল দ্যাট মিন্স স্টেটমেন্টটো কি দিয়া আছিল স্টেটমেন্টটো আমাক দিয়া আছিল যে এস সেটত থকা যিবিলাক ভেক্টৰছ আছে সেইবিলাক ভেক্টৰছ কি হয় নন জিৰো হয় আৰু দুই নম্বৰতে কি দিয়া আছিল সেটটো অৰ্থগোনেল দিয়া আছিল আৰু সেই দুটা কনসিডাৰেশন লৈ পেলাই আমি এই c1 c2 ডট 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 cp equal to আমি 0 দেখাম ঠিক আছে এটো লিখিম for some scalars c1 c2 dot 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 cp now then বুলি লিখিবা then আমি লিখিব পাৰো এনেকে 0 equal to 0 into u1 বুলি লিখিব পাৰো right 0 equal to 0 into u1 বুলি লিখিলে আমি ভুল লিখা নাই এটো I think তোমালোকেও এগ্ৰি কৰা 0 equal to আমি 0 into u1 বুলি লিখিব পাৰিম সো লেফট হ্যান্ড সাইড ৰাইট হ্যান্ড সাইড ইকুৱেল হৈ আছে লিখিব পাৰো সো এতিয়া চোৱা এই আমি 0 টু ঠাইত ইন প্লেস অফ দিস 0 আমি এইখিনি ইনসাৰ্ট কৰিম লিখিব পাৰো কাৰণ c1 u1 plus c2 u2 equal to plus dot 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 cp up equal to আমি 0 হয় গতিকে এই 0 টু ঠাইত আমি এইখিনি ৰিপ্লেস কৰিব পাৰো দ্যাট মিন্স c1 u1 c2 u2 plus dot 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 cp up into u1 আমি লিখিব পাৰো ঠিক আছে ওকে এইখিনলৈকে আপ টু দিস আই হ্যাভ কিকু ডাউট নাই কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবলৈ জনাবা তো এতিয়া চোৱা এই u1 এৰ যদি আমি মাল্টিপ্লাই কৰি দিও এই গুটে টাৰ্মছ খিনি লগত ইনসাইড দ্য ব্ৰেকেট যিখিনি টাৰ্ম আছে গুটেখিনি মাল্টিপ্লাই কৰিলো আমি কি পাম c1 equal to c1 into u1 dot u1 plus c2 into u2 dot u1 plus in this way dot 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 cp into কি হ'ব up dot u1 এতিয়া এটা ইম্পৰ্টেন্ট বস্তু তোমালোকে মন কৰিবা যে আমি কনসিডাৰেশনটো স্টেটমেন্টটো দিয়া আছিল যে the set is orthogonal that means প্ৰত্যেকটো ডিস্টিংক্ট পেয়াৰৰ মাজত সেটত থকা প্ৰত্যেকটো ডিস্টিংক্ট পেয়াৰ যদি লওঁ ইহঁতৰ মাজত ইনাৰ প্ৰডাক্ট যদি লওঁ তেতিয়াহ'লে ইনাৰ প্ৰডাক্টবোৰ 0 হ'ব এতিয়া চোৱা u1 into u1 this is not a distinct pair তো ইয়াৰ ইনাৰ প্ৰডাক্ট 0 নহব u2 into u1 this is a distinct pair so ইয়াৰ ইনাৰ প্ৰডাক্টটো 0 হ'ব again dot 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 ইয়াত যিবোৰ আছে গুটে টাৰ্ম বিলাকৰ ইনাৰ প্ৰডাক্ট বিলাক সো সেইবিলাক ডিস্টিংক্ট নহয় তো সৰি সেইবিলাক ডিস্টিংক্ট হয় গতিকে সেই গুটে ডিস্টিংক্ট পেয়াৰবোৰৰ মাজত ইনাৰ প্ৰডাক্ট ইয়াৰ মাজত থকা ডট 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 নৰ থকা যিবোৰ ডিস্টিংক্ট পেয়াৰ আছে সেইবিলাকটো কি হ'ব ইনাৰ প্ৰডাক্টবোৰ 0 হ'ব সো গুটে ওভাৰঅল এই গুটেখিনি টাৰ্ম কি হৈ যাব 0 হৈ যাব
আৰু ইয়াতে লাষ্ট টাৰ্মটো মন কৰিবা UP ইনটু U1 গতিকে হেতু এটা ডিস্টিংক্ট পেয়াৰ গতিকে হেতুটো ইনাৰ প্ৰডাক্টটো 0 হৈ যাব তো আলটিমেটলি এই গুটে টাৰ্মখিনি যেটো সাম হ'বগৈ তো কি হ'ব 0 প্লাস ডট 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 0 গতিকে এখিনি 0 হৈ যাব গতিকে আমি থাকিল গৈ কি টাৰ্ম এটা টাৰ্মে থাকিল C1 U1 ডট U1 এতিয়া তোমালোকে মন কৰা সিন্স আৰু এটা কথা মই ইনিশিয়ালি কৈছিলো মন পইণ্ট কিটা নোট কৰিবলৈ দিওঁতে মই এটা কথা কৈছিলো যে U1 U2 ডট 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 UP are non-zero এটা সোয়া since লিখিম হেতু কাৰণে since U1 is non-zero so ইহতৰ product U1 dot U1 is also non-zero right important এটা সোয়া U1 dot U1 যদি non-zero হয় তেতিয়া হলে আমাক কি দি আছে product of two term দেখিছা নে নাই C1 dot U1 dot U1 so এটুক যদি আমি অকল এটা টার্ম বুলি ধও U1 dot U1 এটো নন জিরো টার্ম এটা so C1 dot C1 multiplied with a non zero term ঠিক আছে তো দুটা সংখ্যা A dot B equal to 0 হ'ব কিতিয়া হ'ব যে দুটা সংখ্যাৰ পূৰণফল 0 হ'ব যেতিয়া এই দুইটাই কি হ'ব লাগিব so এই যিকোনো এটা কি হ'ব লাগিব যিকোনো এটা কি হৈ গলে 0 হৈ গলে এটাৰ মাল্টিপ্লিকেশনটো 0 হৈ যায় এটা চোৱা U1 dot U1 is non zero গটিকে obviously C1 to 0 হ'ব লাগিব তেতিয়াহে ইহতৰ মাল্টিপ্লিকেশন টু 0 হ'ব সো ইয়াৰ পৰা কি লিখিব পাৰো সো C1 equal to আমি 0 পাম ঠিক আছে সো এনেকৈ যদি আমি প্ৰসেসটো ৰিপিট কৰি গৈ থাকো দ্যাট মিন্স প্ৰথমতে কি কেনেকৈ ললো আমি ফাৰ্স্ট কনসিডাৰেশনটো কি ললো 0 equal to 0 into U1 এতিয়া মই নেক্সট স্টেপটো যদি 0 equal to 0 into U2 লৈ লওঁ তেতিয়া হলে আমি কি পাম C2 equal to 0 পাই যাম so following these steps ঠিক আছে so again next step টো যদি 0 equal to 0 into U3 লৈ লওঁ তেতিয়া আমি লাস্ট সেই স্টেপটোত আমি কি পাম following these steps এখিনি স্টেপ ফলো কৰাৰ পাছত আমি again পাম C3 equal to 0 so in this way এনেকৈ ৰিপিট কৰি কৰি লাষ্টলৈকে আমি কি পাম গৈ C1 C2 C3 dot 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 CP equal to আমি 0 পাই যাম so এটো কাৰণে লিখিম এনেকৈ সোৱা In similar way, we have আমি কি পাব পাৰো C2 equal to 0, C3 equal to 0, dot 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 CP equal to 0. So G2 বস্তু achieve কৰিব লাগিছিল আমি achieve কৰিলো already. That means আমি দেখুৱাব লাগিছিল C1 C2 dot dot CP equal to 0. So আমি দেখুৱাব লাগে এখিনি বস্তু আমি পাই গলো. So আমি কি conclude কৰিব পাৰো So this follows actually what the definition of linearly independent set. গটিকে আমি ইয়াৰ পৰা কি লিখিব পাৰো since C1 C2 C3 since C1 C2 C3 CP all are 0 therefore we can conclude what we can conclude S is linearly independent good so hence proof so theorem to prove হৈ গল so আমি theorem to statement টো কৈছিলে কি যে the statement says what the statement টো দিয়া আছিল যদি এটা সেট আমাক আমি কি দেখাবল এটা সেট যদি অৰ্থগোনাল হয় আৰু তাত থকা ভেক্টৰস বিলাক নন জিৰো হয় তেনেহলে আমি দেখাব লাগিছিল কি S is linearly independent so আমি সেই দুটা assumption লৈ পেলাই that means the vectors are non zero and the set is orthogonal আমি দেখালো গৈ কি C1 C2 dot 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 CP equal to 0 that means এই scalars বোৰ গুটেবোৰ কি হয় 0 হৈ যায় আৰু according to the definition of linearly independent set আমি কি conclude কৰিব পাৰিলো finally the set is linearly independent so in this way you can prove the theorems by using proper conception ঠিক আছে সো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আৰু ভিডিওছবোৰ যদি ভাল লাগে তো মই তোমালোকক আগৰতে কোৱাৰ দৰে আকৌ কৈছো যে যদি ভিডিওছবোৰ ভাল লাগে আৰু কনসেপ্টবোৰ তোমালোকৰ ডেভেলপ হোৱা নিচিনা পাইছে তেনেহলে ভিডিওবোৰ শেয়াৰ কৰিবা যিমান পাৰা ফ্ৰেন্ডছবোৰৰ লগত আৰু ফ্ৰেন্ডছবোৰক সাবস্ক্ৰাইব কৰিবলৈ দিবা যাতে চেনেলটো মই গ্ৰো কৰিব পাৰো আৰু লগতে চেনেলটো যেটো গ্ৰোথ প্ৰসেছত তোমালোক যাতে অংশীদাৰ হোৱা তাৰ কাৰণে তোমালোকক মই মোৰ ফালৰ পৰা ৰিকুৱেষ্ট থাকিল যিমান পাৰা ভিডিওছ শেয়াৰ কৰিবা so thank you for watching my videos so keep watching my videos thank you